morning, guys. Morning guys, এতিয়া সময় হৈছে 6টা বাজি ৰাতিপুৱা সময় মই অকলে উলাই হেলো মৰ্নিং ৱাক কৰিব কানে এস নাজাৰা সাক আপোনালোকে মাস্ক পিনি হৈ লগতে মাস্ক পিনি মাস্ক পৰিধান কৰাটো বাঞ্ছনীয় সেইটো কাৰণে মাস্কখন পিন্ধি আহিলোঁ Hello everyone, welcome back to my YouTube channel. ৰাতিপুৱা সময়ত আহিয়ে ভাল লাগে কিবা এটা ইয়াৰ চাবচোন ধুনীয়াকৈ ঠান ঠান লাগে থৈ দিছে বোকা দি থৈছে আৰু ঠান লগাব ভাল লাগে আজি ৰাতিপুৱা কিবা এটা মই বস্তু কেইটামান অৰ্ডাৰ দিছিলোঁ অনলাইনত আপোনালোকে জানে থাম্বনেইল দেখি গম পাইছে কি বস্তু সেইকেইটা মই দেখাম আপোনালোকক মই মৰ্নিং ৱাক কৰি পিনে যাই ঘৰত আপোনালোকক দেখাই আছোঁ কি বস্তু হয় আপোনালোকে চাই থাকিব ভিডিঅ'টো মই অলপ মৰ্নিং কৰি পিনে অলপ এক্সাৰচাইজ কৰি পিনে আপোনালোকক দেখামগৈ ঘৰত যাই পিনে কি বস্তু হয় দুটা বস্তু লৈছোঁ এটা হৈছে ফ্লিপকাৰ্টৰ পৰা লৈছোঁ আৰু এটা হ'লে স্নেপডিলৰ পৰা লৈছোঁ আছে আৰু দুটামান বস্তু অৰ্ডাৰ দিব আছে সেইকেইটা বস্তু আহিলে মই বস্তু এটা বনাম আপোনালোকে কি বস্তু বনাম আপোনালোকে দেখা পাব নক'বা বস্তুটোৰ নাম কি কি বনাম মই আপোনালোকক নাম উল্লেখ কৰি নিদিব পাৰোঁ পিছত দেখা পাব ভিডিঅ' এই বেলিটো চাওক ওলাইছে ধুনীয়াকৈ ওলাইছে আৰু অলপ থাকিলে ভালদৰে ধুনীয়াকৈ ধৰিব পৰা যাব এই দলংখনৰ পৰা আমি আগতে সৰুতে আহি আমি ইয়াৰ পৰা জামাই জামাই গা ধুওঁ চাওলে তলটো কিমান তল হয় বহুত তল হয় এনে কৈছোঁ দেই ইয়াৰ পৰা আমি জামাই জামাই গা নাধোওঁ ধেমালি কৰিলোঁ এতিয়া মই এক্সাৰচাইজ কৰি আছোঁ আপোনালোকে চাই থাকক ধুনীয়াকৈ বেছি নকওঁ এক্সাৰচাইজ কেইটামান কৰি মই ভাল ভাল এক্সাৰচাইজ কৰি আছোঁ আপোনালোকক দেখাই আছোঁ চাই থাকক
A few moments later. হগল মুটি বর্তমান এক্সারসাইজ কইবিনে ইমান এক্সারসাইজ নকইলো গাটো মই ইমান ভাল নহয় সেইটো কানে অল কই দিলু গাটো ভাল পাব কানে কইব লাগিছিল অল ভাল দ এক্সারসাইজ তো কিন্তু এক্সারসাইজ তো অল ভাল দ পা নহল ঠিক আছে বা এতিয়া বর্তমান ফুল লকডাউন হৈ আছে অল কটো উলা যাব নাই কইব নাই ভাল ব্লগ বনাব নাই আজি মই ব্লগ এটা বনাব আইছো ব্লগটো ইমান ভাল নহবও পাৰে সেইটো কাৰণে এটা বনাই চাওঁ মই ব্লগ কি হয় বাৰু চাই দিব আপোনালোকে কি কি বস্তু অৰ্ডাৰ দিছিলোঁ চাওঁ এইটো সেইটো হৈছে মাইক্ৰফোন দিছিলোঁ বয়া মাইক্ৰফোন টোটেল হৈছে এইটো হৈছে 2500 টকা আৰু নেক্সট হৈছে এইটো ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ ট্ৰাইপডৰ মোবাইল থৈ দিয়া সেইটো ট্ৰাইপড এতিয়া মই আনবক্সিং কৰি আছোঁ দেখাই আছে আপোনালোকক এই ছুইখন লৈ লৈছোঁ এইটো কাটি দিওঁ বস্তুটো অৰ্ডাৰ দি লৈছোঁ আৰু দুটামান বস্তু আছে মই বনাম বেলেগ এটা বস্তু আপোনালোকক ভিডিঅ'টো দিম বাৰু আনবক্সিং কৰি আছোঁ দেখা পালেনে আপোনালোকে এইটো হৈছে বস্তুটো মোবাইল ফোন ভিডিঅ'টো ইমানতে সামৰিব ওলাইছোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব বাই বাই টাটা